নমস্কাৰ বন্ধুসকল, আমি আলোচনা কৰি আছিলোঁ প্ৰেচিডেণ্ট। গতিকে আমি প্ৰেচিডেণ্টৰ কি পাৱাৰ থাকে সেই কথাটো আজি আমি বিস্তৃতভাৱে আলোচনা কৰিম। তেওঁৰ বিভিন্ন ধৰণৰ পাৱাৰবিলাকৰ কথা বা তেওঁৰ কি ক্ষমতা থাকে। ইয়াৰ আগত আমি প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হয়, এজন মানুহ প্ৰেচিডেণ্ট হিচাপে ইণ্ডিয়াত ইলেক্ট হ'ব লাগিলে তেওঁৰ কি কোৱালিফিকেশ্যন থাকিব লাগিব, তেওঁৰ মিনিমাম এজ 35 হ'ব লাগিব, তাৰপিছত তেওঁ লোকসভা ইলেকশ্যনৰ কাৰণে নমিনেট হ'ব পাৰে, তেওঁ কোৱালিফাইড হ'ব পাৰে, কোৱালিফিকেশ্যন থাকিব লাগিব, আৰু তেওঁ বোথ যোনটো আইডাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট ৰাজ্যসভা বা লোকসভাত কোনোৰে তেওঁ এটা চিট গ্ৰহণ কৰি থকা পাৰ্চন এটা হ'ব নালাগিব, বা তেওঁ ৰাজ্যসভা বা লোকসভাত তেওঁৰ চিট থাকিব নালাগিব, প্লাছ তেওঁ কোনো ধৰণৰ গভৰ্ণমেণ্ট অফিচিয়েল বা তেওঁ অফিচ অফ প্ৰফিট হোল্ড কৰিব নোৱাৰিব আদাৰ দেন দ্য প্ৰেচিডেণ্ট পদ, আদাৰ দেন দ্য প্ৰেচিডেণ্ট পৰ্টফলিঅ'। গতিকে এই গোটেই কথাখিনি, আৰু তেওঁৰ ছিকিউৰিটি মানি আছিলে 15,000। গতিকে এই গোটেই কথাবিলাক আমি আলোচনা কৰিছিলোঁ। তেওঁক চিফ জাষ্টিচ অফ দ্য সুপ্ৰিম কোৰ্টে তেওঁক শপত গ্ৰহণ কৰাইছিলে, আৰু যদি চিফ জাষ্টিচ নাথাকে তেনেহ'লে ছিনিয়ৰ মোষ্ট জাজ অফ দ্য সুপ্ৰিম কোৰ্টে তেওঁক শপত গ্ৰহণ কৰাইছিলে। আৰু তেওঁৰ কি প্ৰকাৰে প্ৰেচিডেণ্টৰ অফিচটো পদ খালী হ'ব পাৰে, তেওঁৰ মৃত্যুৰ জৰিয়তে, বা যদি তেওঁৰ মৃত্যুবৰণ কৰে, বা তেওঁৰ যদি 10 year কমপ্লিট হয় 5 বছৰৰ, বা তেওঁ যদি ৰিজাইন কৰে, আৰু তেওঁ যদি সংবিধান উলংঘা কৰাৰ তেওঁ প্ৰমাণিত হয়, তেতিয়াহ'লে ইম্পিচমেণ্টৰ প্ৰচেছটো আমি চাইছিলোঁ। গতিকে এই গোটেই কথাবিলাক আমি লাষ্ট পাৰ্টত আলোচনা কৰিছোঁ, আৰু আজিৰ এই পাৰ্টটোত আমি প্ৰেচিডেণ্টৰ পাৱাৰ আৰু ফাংচনবিলাক আমি আলোচনা কৰিম। তেওঁৰ সংক্ষেপে আমি চাই ল'ম তেওঁৰ পাৱাৰ কি থাকে। এক্সিকিউটিভ পাৱাৰ, তেওঁ কেনেধৰণে কাৰ্য এটা কৰাব পাৰে, বা কাৰ্য পালিকাৰ ক্ষেত্ৰত তেওঁৰ কি পাৱাৰ থাকে, আইন ল মেকিঙৰ ক্ষেত্ৰত লেজিছলেটিভ পাৱাৰ কি থাকে, ফাইনেন্সিয়েল পাৱাৰ তেওঁৰ কি থাকিব, জুডিচিয়েল পাৱাৰ তেওঁৰ আইন কানুনৰ ক্ষেত্ৰত কি পাৱাৰ থাকিব, ডিপ্ল'মেটিক পাৱাৰ কি থাকিব, তাৰপিছত মিলিটাৰী পাৱাৰ আৰু ইমাৰ্জেঞ্চি পাৱাৰ। গতিকে এই গোটেই কথাখিনিৰ ভিতৰত সকলোতকৈ বেছি ইম্পৰ্টেণ্ট হ'ল ইমাৰ্জেঞ্চি পাৱাৰ। দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু হট টপিক ফৰ এভৰি এক্সাম। গতিকে এইকেইটা পাৱাৰ আমি খুব বেছি বিস্তৃতভাৱে ইয়াত আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। গতিকে ইয়াত দিয়া আছে এক্সিকিউটিভ পাৱাৰ হেডিংটো। গতিকে আমি প্ৰথমতেই চাই ল'ম এক্সিকিউটিভ পাৱাৰ্ছখিনি। ইয়াত দিয়া আছে অল এক্সিকিউটিভ একশ্যনছ অফ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰ ফৰ্মেলি টেকেন ইন দ্য নেম অফ দ্য প্ৰেচিডেণ্ট। গতিকে যিমানবিলাক এক্সিকিউটিভৰ কাম কাজৰ কাৰণে ডিচিশ্যন লোৱা হয়, সেইকেইটা প্ৰেচিডেণ্টৰ নামতেই লোৱা হয়। কাউন্সিল অফ মিনিষ্টাৰৰ দ্বাৰাও যদি এক্সিকিউটিভ কাউন্সিলৰ দ্বাৰা যিকোনো কাম কাজ এক্সিকিউটিভৰ ক্ষেত্ৰত যদি লোৱা হয়, তেতিয়াহ'লে সেইটো প্ৰেচিডেণ্টৰ নামত কৰা হয়। তাৰপাছত দিয়া আছে হি কেন মেক ৰুল স্পেচিফাইং দ্য মেনাৰ ইন হুইচ দ্য অৰ্ডাৰ্ছ এণ্ড আদাৰ ইনষ্ট্ৰুমেণ্টছ মেড এণ্ড এক্সিকিউটেড ইন হিজ বা হাৰ নেম শ্বেল বি অথেণ্টিকেটেড। তাৰপাছত দিয়া আছে হি এপইণ্টছ প্ৰাইম মিনিষ্টাৰ। গতিকে তেওঁ এইকেইটা পদক তেওঁ নিজে এপইণ্ট কৰে। হি এপইণ্টছ প্ৰাইম মিনিষ্টাৰ, আদাৰ মিনিষ্টাৰ্ছ, চিফ জাষ্টিচ। গতিকে আদাৰ মিনিষ্টাৰখিনি তেওঁ প্ৰাইম মিনিষ্টাৰৰ এডভাইচত এপ্লাই কৰে। গতিকে তেওঁ প্ৰাইম মিনিষ্টাৰ হিচাপে এজনক এপইণ্ট কৰি দিলে, আৰু প্ৰাইম মিনিষ্টাৰৰ লগত আলোচনা কৰি পিনে আদাৰ মিনিষ্টাৰবিলাকক এপইণ্ট কৰে। তাৰপাছত বা আমি যোনটো কাউন্সিল অফ মিনিষ্টাৰ্ছ বুলি কওঁ। তাৰপিছত দিয়া আছে চিফ জাষ্টিচ এণ্ড জাজেছ অফ দ্য সুপ্ৰিম কোৰ্টৰ, তেওঁ জাজ বা চিফ জাষ্টিচক এপইণ্ট কৰে। হাইকোৰ্টৰ জাজ বা চিফ জাষ্টিচ অফ যোনটো আমাৰ হাইকোৰ্টৰ থাকে। তাৰপিছত দিয়া আছে দ্য এটৰ্নী জেনেৰেল অফ ইণ্ডিয়া, কম্ট্ৰলাৰ এণ্ড অডিটাৰ জেনেৰেল অফ ইণ্ডিয়া। গতিকে এই পদকেইটা আমি ইতিমধ্যে আলোচনা কৰিছোঁ, কি পাৱাৰ থাকে। ইলেকশ্যন কমিশ্যন, তাৰপিছত চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ UPSC। ইতিমধ্যে আমি UPSCৰ কাৰ্য বা তেওঁলোকৰ ফাংচন কি থাকে, কেনেধৰণে তেওঁলোকৰ কম্পজিশ্যন, গতিকে কি কোৱালিফিকেশ্যন লাগিব, এই গোটেই কথাবিলাক আলোচনা কৰিছোঁ। চিফ ইলেকশ্যন কমিশ্যনাৰ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইলেকশ্যন কমিশ্যন। আমি ইতিমধ্যে ইলেকশ্যন কমিশ্যনৰ ক্ষেত্ৰতো এটা ভিডিঅ' অলৰেডি বনাইছোঁ। গতিকে আপোনালোকে যদি এই অফিচবিলাক চোৱা নাই, তেতিয়াহ'লে প্লেলিষ্টটো চেক কৰিব পাৰে। ইয়াত দিয়া আছে হি এপইণ্টছ প্ৰাইম মিনিষ্টাৰ, আদাৰ মিনিষ্টাৰ, চিফ জাষ্টিচ এণ্ড আদাৰ জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট, হাই কোৰ্ট, দ্য এটৰ্নী জেনেৰেল অফ ইণ্ডিয়া, কম্ট্ৰলাৰ এণ্ড অডিটাৰ জেনেৰেল অফ ইণ্ডিয়া, চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ UPSC, চিফ ইলেকশ্যন কমিশ্যনাৰ এণ্ড আদাৰ মেম্বাৰ্ছ অফ ইলেকশ্যন কমিশ্যন, গভৰ্ণৰ্ছ, মেম্বাৰ্ছ অফ ফাইনেন্স কমিশ্যন, এটচেট্ৰা। তাৰপিছত দিয়া আছে হি কেন চিক এনি ইনফৰমেশ্যন ৰিলেটিং টু দ্য এডমিনিষ্ট্ৰেশ্যন অফ এফেয়াৰ্ছ অফ দ্য ইউনিয়ন এণ্ড প্ৰপ'জেলছ ফৰ লেজিছলেশ্যন ফ্ৰম দ্য প্ৰাইম মিনিষ্টাৰ। গতিকে তেওঁ যিকোনো ধৰণৰ ইনফৰমেশ্যন তেওঁ বিচাৰিব পাৰে, বা তেওঁ জনাৰ অধিকাৰ তেওঁ থাকে। তাৰপিছত দিয়া আছে লেজিছলেটিভ পাৱাৰ। তেওঁৰ লেজিছলেটিভ পাৱাৰ কি থাকিব, ইয়াত দিয়া আছে চামন অৰ প্ৰৰোগেট দ্য পাৰ্লিয়ামেণ্ট এণ্ড টু ডিজলভ দ্য লোকসভা। তাৰপিছত দিয়া আছে চামন এ জইণ্ট চিটিং অফ বোথ দ্য হাউচেছ অফ দ্য পাৰ্লিয়ামেণ্ট হুইচ ইজ হেডেড বাই দ্য স্পীকাৰ অফ দ্য লোকসভা। গতিকে তেওঁ কোনো ধৰণৰ লোকসভাৰ বা পাৰ্লিয়ামেণ্টৰ তেওঁ ছেশ্যন এটা মাতিব পাৰে, বা তেওঁ ডিছকণ্টিনিউ কৰিব পাৰে। গতিকে সেই কথাখিনিকে ইয়াত কোৱা হৈছে।
তাৰপাছত দিয়া আছে এড্ৰেছ দ্য পাৰ্লিয়ামেণ্ট এট দ্য টাইম অফ দ্য কমেঞ্চমেণ্ট অফ দ্য ফাৰ্ষ্ট ছেশ্যন। গতিকে ফাৰ্ষ্ট ছেশ্যন যেতিয়া পাৰ্লিয়ামেণ্টৰ ফাৰ্ষ্ট ছেশ্যন যেতিয়া আৰম্ভ হ'ব তেওঁ সেই ফাৰ্ষ্ট ছেশ্যনটো এড্ৰেছ কৰে। তাৰপিছত দিয়া আছে আফটাৰ ইচ জেনেৰেল ইলেকশ্যন। গতিকে জেনেৰেল ইলেকশ্যনৰ পাছত যেতিয়া পাৰ্লিয়ামেণ্টৰ প্ৰথম ছেশ্যনটো হয় সেইটো তেওঁ এড্ৰেছ কৰে। এণ্ড ফাৰ্ষ্ট ছেশ্যন অফ দ্য ইয়াৰ, গতিকে প্ৰথম ছেশ্যন অফ দ্য ইয়াৰটো তেওঁ এড্ৰেছ কৰে। তাৰপিছত ইয়াত দিয়া আছে হি কেন এপইণ্ট এনি মেম্বাৰ অফ দ্য লোকসভা টু প্ৰিচাইড অভাৰ ইজ প্ৰচিডিংছ ৱেন দ্য অফিচ অফ বোথ স্পীকাৰ। গতিকে যেতিয়া বোথ স্পীকাৰ এণ্ড ডেপুটি স্পীকাৰ ফল ভেকেণ্ট, গতিকে তেওঁ যদি লোকসভাৰ ডেপুটি স্পীকাৰ বা বোথ যোনটো স্পীকাৰ থাকে আৰু ডেপুটি স্পীকাৰ দুয়োটা পদ যদি খালী থাকে তেতিয়াহ'লে তেওঁ এজন মেম্বাৰ এপইণ্ট কৰিব পাৰে সেই সভাখন তেওঁ প্ৰেচিডেণ্ট হিচাপে এক্ট কৰিবৰ কাৰণে। তাৰপিছত আকৌ দিয়া আছে হি কেন অলছ' এপইণ্ট এনি মেম্বাৰ অফ দ্য ৰাজ্যসভা টু প্ৰিচাইড অভাৰ ইজ প্ৰচিডিংছ ৱেন দ্য অফিচ অফ বোথ দ্য চেয়াৰমেন এণ্ড ডেপুটি চেয়াৰমেন ফল ভেকেণ্ট। গতিকে যেতিয়া ৰাজ্যসভাৰ চেয়াৰমেন আৰু ডেপুটি চেয়াৰমেন দুয়োটা পদ খালী থাকে আৰু তেতিয়া যদি কিবা এটা প্ৰচিডিঙৰ ক্ষেত্ৰত নিৰ্ণয় ল'বলগীয়া হয় তেতিয়াহ'লে তেওঁ এজন মেম্বাৰ ইলেক্ট কৰিব পাৰে এজ এ প্ৰেচিডেণ্ট তেওঁ সেই প্ৰচিডিংখনত এক্ট কৰাৰ কাৰণে। গতিকে এইখিনি আছিলে তেওঁৰ লেজিছলেটিভ পাৱাৰ্ছ। তাৰপিছত আকৌ দিয়া আছে নমিনেটছ 12 মেম্বাৰ্ছ। গতিকে ৰাজ্যসভাৰ কাৰণে তেওঁ 12জন মেম্বাৰ নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে, যোনটো স্পেচিয়েলিষ্ট কিছুমান ক্ষেত্ৰত বা স্পৰ্টছৰ ক্ষেত্ৰত যদি ভাল কাম কৰে কিছুমানে, যেনে শচীন তেণ্ডুলকাৰ, কিছুমানে মুভি মেকিঙৰ ক্ষেত্ৰত বা ছ'চিয়েল ৱৰ্কৰ ক্ষেত্ৰত বা ছায়েন্সৰ ফিল্ডত বহুত ভাল কাম কৰিলে তেওঁলোকক তেওঁ ৰাজ্যসভালৈ নমিনেট কৰিব পাৰে। আৰু দুজন ব্যক্তিক এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা তেওঁ লোকসভালৈ নমিনেট কৰিব পাৰে। গতিকে ইয়াত দিয়া আছে নমিনেটছ 12 মেম্বাৰ্ছ ইন ৰাজ্যসভা এমং, ইয়াত দিয়া আছে ফ্ৰম এমংছ পাৰ্চন হু হেভ স্পেচিয়েল নলেজ ইন ৰেচপেক্ট অফ লিটাৰেচাৰ, ছায়েন্স, আৰ্ট এণ্ড ছ'চিয়েল ছাৰ্ভিচ। গতিকে ইয়াত স্পৰ্টছো আহি যাব। তাৰপিছত আকৌ দিয়া আছে এণ্ড 2 মেম্বাৰ্ছ অফ এংলো ইণ্ডিয়ান কমিউনিটি ইন দ্য লোকসভা। গতিকে লোকসভাত তেওঁ 2জন এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা মানুহক নমিনেট কৰিব পাৰে। গতিকে এক্সাম পাৰ্চপেক্টিভৰ বাবে এই দুয়োটা কথা খুব বেছি ইম্পৰ্টেণ্ট। আমাক সুধি দিব পাৰে মেক্সিমাম কিমানজন মানুহ ৰাজ্যসভাৰ বাবে নমিনেট কৰিব পাৰে প্ৰেচিডেণ্টে, তেতিয়াহ'লে আমি ক'ব লাগিব 12জন। আৰু কিমানজন মানুহ নমিনেট কৰিব পাৰে লোকসভাৰ কাৰণে এংলো ইণ্ডিয়ান কমিউনিটিৰ পৰা, তেতিয়াহ'লে 2জন। দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য এক্সাম পাৰ্চপেক্টিভ। ইতিমধ্যে এই দুয়োটা কুৱেশ্যন আমি এক্সামত আহিছে। তাৰপিছত আকৌ দিয়া আছে হি ডিচাইডছ দ্য কুৱেশ্যন অন ডিছকুৱালিফিকেশ্যন অফ মেম্বাৰ্ছ অফ দ্য পাৰ্লিয়ামেণ্ট উইথ কনচালটেশ্যন উইথ দ্য ইলেকশ্যন কমিশ্যন। গতিকে ইলেকশ্যন কমিশ্যনৰ লগত আলোচনা কৰি কি গ্ৰাউণ্ডত বা কিহৰ কাৰণে এজন মানুহক ডিছকুৱালিফিকেশ্যন কৰিব পাৰে পাৰ্লিয়ামেণ্টৰ পৰা সেই গ্ৰাউণ্ডটো তেওঁ নিৰ্ণয় কৰে। তাৰপিছত আকৌ দিয়া আছে হিজ প্ৰায়ৰ ৰিকমেণ্ডেশ্যন এণ্ড পাৰ্মিশ্যন ইজ নিডেড টু ইণ্ট্ৰডিউচ চাৰ্টেন টাইপছ অফ বিলছ। গতিকে কিছুমান বিল ইণ্ট্ৰডিউচ কৰিবৰ কাৰণে পাৰ্লিয়ামেণ্টত তেওঁৰ প্ৰায়ৰ ৰিকমেণ্ডেশ্যন লাগিব বা তেওঁৰ কেৱল মাত্ৰ পাৰ্মিশ্যনৰ বেচিছতহে এই বিলবিলাক ইণ্ট্ৰডিউচ কৰিব পাৰিব। যেনেধৰণৰ ইয়াত দিয়া আছে মানি বিল, চাৰ্টেন ৰিক্ৰিয়েশ্যন অফ নিউ ষ্টেটছ বিল। গতিকে নতুনকৈ ষ্টেট এখন বনাবলৈ হ'লে তাৰ বাউণ্ডাৰী অল্টাৰেশ্যনৰ ক্ষেত্ৰত বা নাম চেঞ্জৰ ক্ষেত্ৰত এইবিলাকৰ ক্ষেত্ৰত। তাৰপিছত দিয়া আছে ৱেন এ বিল ইজ চেণ্ট টু দ্য প্ৰেচিডেণ্ট আফটাৰ ইট হেজ বিন পাছড বাই দ্য পাৰ্লিয়ামেণ্ট। গতিকে পাৰ্লিয়ামেণ্টৰ পৰা যেতিয়া এখন বিল পাছ হৈ পিনে প্ৰেচিডেণ্টৰ তাত যায় তেতিয়া তেওঁ কি পাৱাৰ তেওঁ ইউজ কৰিব পাৰে, গিভ হিজ এচেণ্ট টু দ্য বিল। গতিকে তেওঁ এপ্ৰুভ কৰি দিব পাৰে বিলখনক। তাৰপিছত দিয়া আছে উইথ হোল্ড হিজ এচেণ্ট টু দ্য বিল। গতিকে তেওঁ সেই বিলখনক তেওঁ পাৰ্মিশ্যন নিদিব পাৰে বা ৰিফিউজটো তেওঁ পাৰ্মিশ্যন কৰিব পাৰে বা তেওঁ নিজৰ পাৰ্মিশ্যনটো নিদিওঁ বুলি তেওঁ ঘোষণা কৰি দিব পাৰে। তাৰপিছত আকৌ দিয়া আছে ৰিটাৰ্ণ দ্য বিল, আৰু তেওঁ বিলখন ৰিটাৰ্ণ পঠাব পাৰে ইফ ইট ইজ নট এ মানি বিল ফৰ ৰিকনচিডাৰেশ্যন অফ দ্য পাৰ্লিয়ামেণ্ট। গতিকে মানি বিল যদি নহয় সেই বিলখন তেতিয়াহ'লে তেওঁ পাৰ্লিয়ামেণ্টত আকৌ ৰিকনচিডাৰেশ্যন বা আকৌ এবাৰ সেই পৰ্যালোচনা কৰাৰ বাবে তেওঁ আকৌ বিলখন ৰিটাৰ্ণ পঠাব পাৰে। তাৰপিছত দিয়া আছে হাউএভাৰ ইফ দ্য বিল ইজ পাছড এগেইন বাই দ্য পাৰ্লিয়ামেণ্ট উইথহোল্ড এমেণ্ডমেণ্টছ উইদাউট এমেণ্ডমেণ্টছ দ্য প্ৰেচিডেণ্ট হেজ টু গিভ হিজ এচেণ্ট টু দ্য বিল। গতিকে যদি পাৰ্লিয়ামেণ্টত আকৌ ৰিকনচিডাৰেশ্যনৰ কাৰণে প্ৰেচিডেণ্টে যেতিয়া বিলখন পঠাব তেতিয়া আকৌ যদি পাৰ্লিয়ামেণ্টত সেই বিলখন পাছ হয় কোনো ধৰণৰ এমেণ্ডমেণ্টৰ নোহোৱাকৈ, কোনো ধৰণৰ এমেণ্ডমেণ্ট নকৰাকৈ, তেতিয়াহ'লে সেই বিলখনক তেওঁ প্ৰেচিডেণ্টে পাৰ্মিশ্যন পাছত দিবই লাগিব। তাৰপাছত আকৌ দিয়া আছে হি কেন প্ৰমলগেট অৰ্ডিনেঞ্চেছ ৱেন দ্য পাৰ্লিয়ামেণ্ট ইজ নট ইন ছেশ্যন। দ্য অৰ্ডিনেঞ্চেছ মাষ্ট বি এপ্ৰুভড বাই দ্য পাৰ্লিয়ামেণ্ট উইদিন 6 weeks ফ্ৰম ইটছ ৰিএছেম্বলি। হি কেন অলছ' উইথড্ৰ এ অৰ্ডিনেঞ্চ এট এনি টাইম। গতিকে তেওঁ কোনো ধৰণৰ অৰ্ডিনেঞ্চ তেওঁ এট এনি টাইম বা যিকোনো টাইমতে তেওঁ উইথড্ৰ কৰিব পাৰে। তাৰপিছত ইয়াত দিয়া আছে হি লেইজ দ্য ৰিপৰ্ট অফ কেগ UPSC ফাইনেন্স কমিশ্যন এটচেট্ৰা বিফৰ দ্য পাৰ্লিয়ামেণ্ট। গতিকে পাৰ্লিয়ামেণ্টৰ আগত তেওঁ কেগৰ ৰিপৰ্ট, গোটেই এনুৱেল ৰিপৰ্ট যিবিলাক ছাবমিট কৰে টু দ্য প্ৰেচিডেণ্ট, আৰু প্ৰেচিডেণ্টে সেইবিলাক পাৰ্লিয়ামেণ্টৰ আগত প্ৰেজেণ্ট কৰে বা ৰিপ্ৰেজেণ্ট কৰে তাৰ কাম কাজৰ ওপৰত। UPSCৰ কাম কাজ বা ফাইনেন্স কমিশ্যনৰ ক্ষেত্ৰত এই গোটেইবিলাকৰ যিবিলাক এনুৱেল ৰিপৰ্ট থাকে সেইবিলাক পাৰ্লিয়ামেণ্টত প্ৰস্তুত কৰে প্ৰেচিডেণ্টে।
তাৰপিছত দিয়া আছে ফাইনেন্সিয়েল পাৱাৰ বা ফাইনেন্সিয়েল ক্ষেত্ৰত কি পাৱাৰ থাকে প্ৰেচিডেণ্টৰ। ইয়াত দিয়া আছে মানি বিলছ can be introduced in the parliament only with his prior recommendations. This is very very important from the exam perspective. আমাক সুধি দিব পাৰে যে মানি বিল can be introduced in the parliament without prior permission বা without recommendations from the president. গতিকে এই ষ্টেটমেণ্টটো ৰং হৈ যাব। আমি মনত ৰাখিব লাগিব যে মানি বিল কেৱল মাত্ৰ পাৰ্লিয়ামেণ্টত ইন্ট্ৰডিউচ কৰিব পাৰি যেতিয়া প্ৰেচিডেণ্টৰ prior recommendation বা permission থাকিব। গতিকে this is very very important from the exam perspective. তাৰপিছত ইয়াত দিয়া আছে no demand for a grant can be made except on his recommendations. গতিকে যিকোনো ধৰণৰ গ্ৰেণ্ট প্ৰদান কৰিবলৈ হ'লে বা গ্ৰাণ্ট যিকোনো প্ৰদান কৰিবলৈ হ'লে প্ৰেচিডেণ্টৰ ৰিকমেণ্ডেশ্যন খুব বেছি জৰুৰী। তাৰপিছত দিয়া আছে হি থ্ৰু হিজ representative present the annual financial statement before the parliament. গতিকে তেওঁ annual financial statement যোনটো ইউনিয়ন বাজেট বুলি আমি জানো সেইটো তেওঁ ৰিপ্ৰেজেণ্টেটিভৰ থ্ৰু দি পাৰ্লিয়ামেণ্টত প্ৰস্তুত কৰে। তাৰপিছত আকৌ দিয়া আছে হি কেন মেক এডভান্স আউট অফ দ্য কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়া to meet any unforeseen expenditure. গতিকে যিকোনো ধৰণৰ আনৱান্টেড বা যিকোনো ধৰণৰ বা যোনটো আমি কল্পনা কৰিব নোৱাৰা জাগাত যদি কিছুমান খৰচ কৰিবলগীয়া হয় তেতিয়াহ'লে তেওঁ কণ্টিজেঞ্চি ফাণ্ড অফ ইণ্ডিয়াৰ পৰা তেওঁ ইউজ কৰিব পাৰে। তাৰপিছত আকৌ দিয়া আছে হি কণ্টিনিউছ এ ফাইনেন্স কমিশ্যন আফটাৰ এভৰি 5 years টু ৰিকমেণ্ড এণ্ড ডিষ্ট্ৰিবিউশ্যন অফ ৰেভিনিউজ বিটুইন দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেটছ। গতিকে হি কনষ্টিটিউটছ বা তেওঁ এটা ফাইনেন্স কমিশ্যনৰ নিৰ্মাণ কৰে প্ৰত্যেক 5 বছৰৰ মূৰে মূৰে যাতে ষ্টেট আৰু ইউনিয়নৰ মাজত ৰেভিনিউৰ এটা প্ৰপাৰ ডিষ্ট্ৰিবিউশ্যন কৰিব পৰা যায়। গতিকে এইখিনি আছিলে ফাইনেন্সিয়েল পাৱাৰ। তাৰপাছত আছে আকৌ জুডিচিয়েল পাৱাৰ। গতিকে তেওঁৰ জুডিচিয়েল পাৱাৰ কি থাকিব ইয়াত দিয়া আছে হি এপইণ্টছ দ্য চিফ জাষ্টিছ এণ্ড জাজেছ অফ দ্য সুপ্ৰিম কোৰ্ট এণ্ড হাই কোৰ্টছ। গতিকে আমাক সুধি দিব পাৰে হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্টৰ জাজবিলাকক আৰু CJI যোনটো চিফ জাষ্টিছ অফ ইণ্ডিয়া তেওঁক কোনে এপইণ্ট কৰে তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্টে এপইণ্ট কৰে। তাৰপিছত আকৌ দিয়া আছে হি কেন চিক এডভাইচ ফ্ৰম দ্য সুপ্ৰিম কোৰ্ট অন এনি কুৱেশ্যন অফ ল অৰ ফেক্ট। গতিকে প্ৰেচিডেণ্টে যিকোনো ধৰণৰ ল'ৰ ক্ষেত্ৰত বা যিকোনো ধৰণৰ কথাত এডভাইচ ল'ব পাৰে সুপ্ৰিম কোৰ্টৰ পৰা। হাউএভাৰ দ্য এডভাইচ টেণ্ডাৰ্ড বাই দ্য সুপ্ৰিম কোৰ্ট ইজ নট বাইণ্ডিং অন দ্য প্ৰেচিডেণ্ট। গতিকে সেই এডভাইচটো যোনটো সুপ্ৰিম কোৰ্টৰ পৰা প্ৰেচিডেণ্টক যোনটো এডভাইচ প্ৰদান কৰা হয় তেওঁ বিচাৰিলে সেই এডভাইচটো কিন্তু প্ৰেচিডেণ্টত বাইণ্ডিং নহয় বা তেওঁ মানিবই যে লাগিব এনেকুৱা ধৰণৰ কোনো ধৰণৰ বান্ধোন নাই। তাৰপিছত দিয়া আছে ডিপ্ল'মেটিক পাৱাৰ্ছ। গতিকে তেওঁৰ ডিপ্ল'মেটিক পাৱাৰ্ছ কি ইয়াত দিয়া আছে দ্য ইণ্টাৰনেশ্যনেল ট্ৰিটিজ এণ্ড এগ্ৰিমেণ্টছ আৰ নেগচিয়েটেড এণ্ড কনক্লুডেড অন বিহাফ অফ দ্য প্ৰেচিডেণ্ট। গতিকে যিবিলাক আমাৰ ইণ্টাৰনেশ্যনেল ট্ৰিটি আমি চাইন কৰে ভাৰতবৰ্ষই বেলেগ এখন দেশৰ লগত যিবিলাক ট্ৰিটি চাইন কৰে যিবিলাক এগ্ৰিমেণ্ট চাইন কৰে বিজনেছ ডিলৰ ক্ষেত্ৰত বা বিভিন্ন ধৰণৰ ডিলৰ ক্ষেত্ৰত সেইটো নেগচিয়েটেড এণ্ড কনক্লুডেড অন বিহাফ অফ দ্য প্ৰেচিডেণ্ট। গতিকে প্ৰেচিডেণ্টৰ বিহাফত সেই যিবিলাক ইণ্টাৰনেশ্যনেল ট্ৰিটি আছে সেইবিলাক চাইন কৰা হয়। এইখিনি আছে তেওঁৰ ডিপ্ল'মেটিক পাৱাৰ্ছ। তাৰপিছত দিয়া আছে চেঞ্জ এণ্ড ৰিচিভছ ডিপ্ল'মেটছ লাইক এম্বেচেডাৰ হাই কমিশ্যনাৰ্ছ এণ্ড ছ অন। গতিকে বেলেগ দেশলৈকে আমাৰ যিবিলাক হাই কমিশ্যনাৰ বা এম্বেচেডাৰ যিবিলাক থাকে ফৰেইন ছাৰ্ভিচ থাকে সেই গোটেইবিলাকক প্ৰেচিডেণ্টে তেওঁ বেলেগ দেশলৈকে পঠায় আৰু বেলেগ দেশৰবিলাকক তেওঁ ৰিচিভ কৰে। তাৰপিছত আকৌ দিয়া আছে মিলিটাৰী পাৱাৰ্ছ। গতিকে মিলিটাৰী পাৱাৰ তেওঁৰ কি থাকে সুপ্ৰিম কমাণ্ডাৰ অফ ডিফেন্স ফ'ৰ্চেছ অফ ইণ্ডিয়া। গতিকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। আমাক সুধি দিব পাৰে যে ডিফেন্স ফ'ৰ্চেছ অফ ইণ্ডিয়া বুলি ক'লে আমি আৰ্মি নেভি এয়াৰফ'ৰ্চ তিনিওটাৰে কথা কৈ আছোঁ। গতিকে ডিফেন্স ফ'ৰ্চেছ অফ ইণ্ডিয়াৰ সুপ্ৰিম কমাণ্ডাৰ কোন তেতিয়াহ'লে আমি ক'ব লাগিব যে প্ৰেচিডেণ্ট। তাৰপিছত দিয়া আছে এপইণ্টছ দ্য চিফ অফ দ্য আৰ্মি নেভি এণ্ড এয়াৰফ'ৰ্চ। গতিকে আৰ্মি নেভি এয়াৰফ'ৰ্চৰ চিফবিলাকক বা হেড অফ দ্য আৰ্মি নেভি এয়াৰফ'ৰ্চক এপইণ্ট কৰে প্ৰেচিডেণ্টে। তাৰপিছত দি আছে ডিক্লেয়াৰ্ছ ৱাৰ এণ্ড কনক্লুড পিচ। গতিকে কোনো এখন দেশৰ লগত যুদ্ধ ঘোষণা কৰিবলৈ হ'লে প্ৰেচিডেণ্টে ঘোষণা কৰে আৰু পিচ কনক্লুডো প্ৰেচিডেণ্টেই কৰে। তাৰপিছত দিয়া আছে ছাবজেক্ট টু দ্য এপ্ৰুভেল অফ দ্য পাৰ্লিয়ামেণ্ট আৰু পাৰ্লিয়ামেণ্টৰ এপ্ৰুভেলৰ লগত তেওঁ এই কামবিলাক কৰে। গতিকে তাৰপাছত দিয়া আছে ইমাৰ্জেঞ্চি পাৱাৰ। দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ইমাৰ্জেঞ্চি পাৱাৰ কি থাকে প্ৰেচিডেণ্টৰ হাতত সেই কথাখিনি আমি জনাটো খুব বেছি দৰকাৰী। ইয়াত দিয়া আছে দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া কেন প্ৰক্লেইম ইমাৰ্জেঞ্চি ইন 3 কণ্ডিশ্যনছ আফটাৰ গেটিং দ্য ৰিটাৰ্ণ ৰিকমেণ্ডেশ্যন অফ দ্য কেবিনেট। গতিকে কেবিনেটৰ ৰিকমেণ্ডেশ্যনৰ থ্ৰু দি প্ৰেচিডেণ্টে 3টা কণ্ডিশ্যনত ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিব পাৰে যোনটো ইণ্টাৰনেল এগ্ৰেশ্যন কনষ্টিটিউশ্যনেলৰ মেচিনাৰী যেতিয়া ফেইলিয়াৰ হ'ব তাৰপিছত আৰু যেতিয়া ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি আহিব। গতিকে আৰু আমাৰ ভাৰতবৰ্ষৰ বৰ্তমানলৈকে 3 টাইমছ ইমাৰ্জেঞ্চি ঘোষণা হৈ গৈছে আৰু কেতিয়া হৈছে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমি জানিব লাগে। তাৰপিছত আকৌ দিয়া আছে ইমাৰ্জেঞ্চি পাৱাৰৰ ক্ষেত্ৰত ইয়াত দিয়া ইনফৰ্মেশ্যনখিনি নেশ্যনেল ইমাৰ্জেঞ্চি কেতিয়া ঘোষণা কৰিব পাৰিব আণ্ডাৰ আৰ্টিকল 352। গতিকে এইকেইটা খুব বেছি ইম্পৰ্টেণ্ট। আমাক সুধি দিব পাৰে যে নেশ্যনেল ইমাৰ্জেঞ্চি কামছ আণ্ডাৰ দ্য আৰ্টিকল 352 356 360। গতিকে আমি ক'ব লাগিব যে আণ্ডাৰ আৰ্টিকল 352 নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিব পাৰি আৰু নেশ্যনেল ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰা গ্ৰাউণ্ড হ'ল এৰাইজিং আউট অফ ৱাৰ।
গতিকে যেতিয়া যুদ্ধ ঘোষণা হয় এক্সটাৰ্নেল এগ্ৰেশ্যন অৰ আৰ্মড ৰেবেলিয়ন উইদিন দ্য কাণ্ট্ৰি যেতিয়া গৃহযুদ্ধ হ'ব বা বিভিন্ন ধৰণৰ সেনেকুৱা যুদ্ধৰ লগত সংগতি ৰখা এইবিলাক কাম কাজ হয় তেতিয়া আমি নেশ্যনেল ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰোঁ আণ্ডাৰ আৰ্টিকল 352 তাৰপিছত দিয়া আছে কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি আমি যোনটো প্ৰেচিডেন্টছ ৰুল লগোৱা বুলি কওঁ প্ৰেচিডেন্টছ ৰুল লাগে আণ্ডাৰ আৰ্টিকল 356 গতিকে যেতিয়া এখন ৰাজ্যত কনষ্টিটিউচনেল মেচিনাৰীটো ফেইল হয় তেতিয়া সেই ষ্টেটখনত আমাৰ যোনটো প্ৰেচিডেন্টছ ৰুল সেইটো ইম্প'জ কৰা হয় ইয়াত দিয়া আছে কনষ্টিটিউচনেল ইমাৰ্জেঞ্চি আণ্ডাৰ আৰ্টিকল 356 arising out of the failure of the constitutional machinery in the states it is also known as the president's rule গতিকে প্ৰেচিডেন্ট ৰুল আমি আণ্ডাৰ আৰ্টিকল কিমানৰ ওপৰত লগাওঁ আণ্ডাৰ আৰ্টিকল 356 দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আৰু আমি নিউজত প্ৰায়ে প্ৰেচিডেন্টছ ৰুলৰ কথা আমি প্ৰায়ে শুনি থাকোঁ গতিকে এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট হৈ যায় প্ৰেচিডেন্ট ৰুল আণ্ডাৰ আৰ্টিকল কিমানৰ আণ্ডাৰত লগাব পাৰি আণ্ডাৰ আৰ্টিকল 356 তাৰপিছত দিয়া আছে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি কেতিয়া ঘোষণা কৰা হয় আণ্ডাৰ আৰ্টিকল 360 দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমাক সুধি দিব পাৰে যে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি কোনটো আৰ্টিকলৰ আণ্ডাৰত ঘোষণা কৰিব পাৰি আণ্ডাৰ আৰ্টিকল 360 আৰু তাৰ ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি ঘোষণা কৰা গ্ৰাউণ্ড কি এৰাইজিং আউট অফ দ্য থ্ৰেট টু ফাইনেন্সিয়েল ষ্টেবিলিটি অৰ ক্ৰেডিট অফ ইণ্ডিয়া গতিকে ভাৰতবৰ্ষৰ অৰ্থনীতিৰ ক্ষেত্ৰত যেতিয়া ইমাৰ্জেঞ্চি ঘোষণা কৰিব তাৰ গ্ৰাউণ্ডটো হ'ল আণ্ডাৰ আৰ্টিকল 360 আৰু আৰ্টিকল নাম্বাৰটো হ'ল 360 দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট তাৰপিছত দিয়া আছে ইমাৰ্জেঞ্চি ডিক্লেয়াৰ্ড ইন ইণ্ডিয়া এই কথাটো খুব বেছি ইম্পৰ্টেণ্ট এক্সামৰ বাবে আমাক সুধি দিব পাৰে যে ভাৰতবৰ্ষত ইমাৰ্জেঞ্চি কিমান টাইম বৰ্তমানলৈকে ঘোষণা কৰা হৈছে 3 টাইমছ আৰু কেতিয়া ঘোষণা কৰা হৈছে 1962 1971 আৰু 1975 1975ক আমি ইমাৰ্জেঞ্চি ইন্দিৰা গান্ধীৰ দ্বাৰা ডিক্লেয়াৰ হোৱা ইমাৰ্জেঞ্চি খুব বেছি নিউজত থাকে দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আণ্ডাৰ আৰ্টিকল যোনটো 1962 যোনটো ঘোষণা কৰা হৈছিলে এগ্ৰেশ্যন চাইনিজ এগ্ৰেশ্যন বা যোনটো ইণ্ডো চাইনা ৱাৰ সেইটোৰ কাৰণে ঘোষণা কৰা হৈছিলে আৰু এইটো আমাৰ নেশ্যনেল ইমাৰ্জেঞ্চি যোনটো এক্সটাৰ্নেল এগ্ৰেশ্যনৰ ক্ষেত্ৰত ঘোষণা কৰা হৈছিলে আৰু সেইটো আণ্ডাৰ আৰ্টিকল 352ৰ ক্ষেত্ৰত ঘোষণা কৰা হৈছিলে তাৰপিছত দিয়া আছে ইন 1971 ডিউ টু ইণ্ডো পাক ৱাৰ গতিকে ইণ্ডিয়া পাকিস্তান ৱাৰৰ ক্ষেত্ৰত ঘোষণা কৰা হৈছিলে সেইটো নেশ্যনেল ইমাৰ্জেঞ্চি আছিলে আণ্ডাৰ আৰ্টিকল 352 তাৰপিছত দিয়া আছে ইন 1975 অন গ্ৰাউণ্ডছ অফ ইণ্টাৰনেল ডিষ্টাৰবেঞ্চেছৰ ক্ষেত্ৰত 1975ত ইমাৰ্জেঞ্চি ঘোষণা কৰা হৈছিলে আমি মনত ৰাখিব লাগিব যে বৰ্তমানলৈকে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি আমাৰ ভাৰতবৰ্ষত কেতিয়াও ঘোষণা হোৱা নাই নেশ্যনেল ইমাৰ্জেঞ্চি আমাৰ 3 টাইমছ ঘোষণা হৈছে আৰু প্ৰেচিডেন্টছ ৰুল আমি বহুতবাৰ ঘোষণা বহুত কেইখন ষ্টেটৰ প্ৰেচিডেন্ট ৰুল ইতিমধ্যে বৰ্তমানো চলি আছে আমি ভালদৰে জানো তাৰপিছত দিয়া আছে ভেটো পাৱাৰ এণ্ড টাইপছ অফ ভেটো গতিকে প্ৰেচিডেণ্টৰ ভেটো পাৱাৰ কেইটা আমি এই ক্ৰমতে এবাৰ চাই লওঁ ইয়াত দিয়া আছে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ ভেষ্টেড উইথ 3 ভেটো এবছলিউট ভেটো ছাছপেনচিভ ভেটো এণ্ড পকেট ভেটো ইয়াত দিয়া আছে দেয়াৰ ইজ ন' কোৱালিফাইজ ভেটো ইন দ্য কেছ অফ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া গতিকে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াৰ ক্ষেত্ৰত কোনো ধৰণৰ কোৱালিফাইজ ভেটো নাই ইয়াত দিয়া আছে এবছলিউট ভেটো কি উইথ হোল্ডিং অফ এচেণ্ট টু দ্য বিল পাছড বাই দ্য লেজিছলেচাৰ গতিকে যোনটো তেওঁ পাৰ্মিশ্যন নিদিবৰ কাৰণে বা পাৰ্মিশ্যন নিদিওঁ বুলি তেওঁ ঘোষণা কৰিব পাৰে এবছলিউট ভেটোৰ দ্বাৰা কোৱালিফাইড ভেটো চেণ্ডিং বেক অফ বিল হুইচ কেন বি অভাৰৰাইড বাই দ্য লেজিছলেচাৰ উইথ এ হায়াৰ মেজৰিটি গতিকে তেওঁ কোৱালিফাইড ভেটোৰ দ্বাৰা তেওঁ এখন বিল তেওঁ পাৰ্লিয়ামেণ্টৰলৈকে বা লেজিছলেটিভ কাউঞ্চিললৈকে তেওঁ আকৌ বেক পঠাব পাৰে আৰু সেই লেজিছলেটিভ কাউঞ্চিলে আকৌ সেই বিলখন মেজৰিটিৰ দ্বাৰা পাছ কৰি প্ৰেচিডেণ্টক আকৌ উল্টা পঠাব পাৰে পাৰ্মিশ্যনৰ কাৰণে তাৰপিছত দিয়া আছে ছাছপেনচিভ ভেটো চেণ্ডিং বেক অফ এ বিল হুইচ কেন বি অভাৰচাইডেড বাই দ্য লেজিছলেচাৰ উইথ এন অৰ্ডিনাৰী মেজৰিটি গতিকে মেজৰিটিৰ ক্ষেত্ৰত এই ছাছপেনচিভ ভেটো প্ৰয়োগ কৰিব পাৰে প্ৰেচিডেণ্টে তাৰপিছত দিয়া আছে পকেট ভেটো গতিকে যদি কোনো এখন বিল প্ৰেচিডেণ্টৰ হাতলৈকে যাওঁ আৰু সেই প্ৰেচিডেণ্টে যদি ভাবে এই বিলখনৰ ক্ষেত্ৰত কোনো ধৰণৰ একশ্যন নলওঁ বুলি তেতিয়াহ'লে তেওঁ পকেট ভেটৰ এপ্লাই কৰে পকেট ভেটো মানে কি তেওঁ সেই বিলখনৰ ওপৰত কোনো ধৰণৰ একশ্যন নলয় ইয়াত দিয়া আছে টেকিং ন' একশ্যন অন দ্য বিল পাছড বাই দ্য লেজিছলেচাৰ ইট ৱাজ ইউজড ইন 1986 ইন দ্য পোষ্টেল বিল বাই দ্য প্ৰেচিডেণ্ট অফ ডেট টাইম জ্ঞানী জৈল সিং গতিকে এইকেইটা আছিলে আমাৰ ভেটো পাৱাৰ তাৰপিছত দিয়া আছে দ্য পজিশ্যন অফ দ্য ইণ্ডিয়ান প্ৰেচিডেণ্ট বুলি ক'লে তেওঁৰ স্থান কি ইয়াত দিয়া আছে দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হেজ প্ৰভাইডেড ফৰ এ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট গতিকে আমাৰ ভাৰতবৰ্ষত আমি জানো পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট আছে য'ত আপাৰ হাউচ আৰু লোৱাৰ হাউচ আমি দুটা হাউচ পাব পাৰোঁ তাৰপিছত দিয়া আছে এণ্ড দ্য প্ৰেচিডেণ্ট হেজ বিন মেড অনলি এ নমিনেল এক্সিকিউটিভ গতিকে প্ৰেচিডেণ্ট আমি ভাৰতবৰ্ষত জানো যে তেওঁ নমিনেল এক্সিকিউটিভ আৰু ৰিয়েল এক্সিকিউটিভ কোন ৰিয়েল এক্সিকিউটিভ আমি প্ৰাইম মিনিষ্টাৰ বুলি ক'ব পাৰোঁ বা কাউঞ্চিল অফ মিনিষ্টাৰ্ছ বুলি আমি কওঁ ইয়াত দিয়া আছে দ্য ৰিয়েল এক্সিকিউটিভ বিং দ্য কাউঞ্চিল অফ মিনিষ্টাৰ্ছ হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ গতিকে এইখিনি আছিলে আমাৰ প্ৰেচিডেণ্টৰ ক্ষেত্ৰত আমি দুটা ভিডিঅ'ৰ
কভাৰ কৰি ল'লোঁ প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হয়, প্ৰেচিডেণ্টৰ ইলেকশ্যন কেনেধৰণে হয়, তেওঁৰ কোৱালিফিকেশ্যন কি লাগে এজন প্ৰেচিডেণ্ট হ'বলৈ, তেওঁৰ ইলেকশ্যন কেনেধৰণে হয়, তাৰপাছত তেওঁ কেনেধৰণে ইম্পিচমেণ্ট কৰিব পাৰি বা সেই পদটোৰ পৰা কেনেধৰণে গুচাব পাৰি, তাৰপাছত তাৰ বিভিন্ন ধৰণৰ পাৱাৰবিলাক এক্সিকিউটিভ পাৱাৰ চালোঁ, লেজিছলেটিভ পাৱাৰ, ফাইনেন্সিয়েল পাৱাৰ চালোঁ, তাৰপাছত আকৌ জুডিচিয়েল পাৱাৰ চালোঁ, ডিপ্ল'মেটিক পাৱাৰ চালোঁ, মিলিটাৰী পাৱাৰ চালোঁ, ইমাৰ্জেঞ্চি পাৱাৰ চালোঁ, ভেটো পাৱাৰ চালোঁ। গতিকে এই গোটেই পাৱাৰবিলাক তেওঁৰ আমি ইতিমধ্যে আলোচনা কৰিলোঁ আৰু আমি চাইছিলোঁ যে তেওঁ কি ধৰণে প্ৰেচিডেণ্টৰ পদটো খালী হ'ব পাৰে আৰু কেনেধৰণে তেওঁৰ ইলেকশ্যন কণ্ডাক্ট কৰা হয় বা কি গ্ৰাউণ্ডত তেওঁক সেই পদটোৰ পৰা গুচাব পাৰি। এই গোটেই কথাবিলাক আমি দুটা পাৰ্টত আলোচনা কৰিলোঁ। গতিকে যদি ভিডিঅ'টো ইনফৰ্মেটিভ আছিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ জনালোঁ আৰু আগলৈকেও ভিডিঅ'বিলাক চাবলৈ অনুৰোধ জনালোঁ। গতিকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। থেংকছ ফৰ ৱাচিং।